ঐতিহ্যমণ্ডিত পৰম্পৰাগত সংস্কৃতি স্বকীয় সাজপাৰৰ প্ৰতি সততে সচেতন ডিমাছা জনগোষ্ঠী। ডিমাছা কলা সংস্কৃতি আৰু পৰম্পৰাগত সাজ পোছাক সংৰক্ষণৰ লগতে নৱপ্ৰজন্ম পৰম্পৰাগত সাজ পোছাক পৰিধানৰ প্ৰতি আকৰ্ষিত কৰাৰ উদ্দেশ্যে শনিবাৰে ডিফুত আয়োজন কৰা হয় এখন সজাগতা সভা। কাৰ্বি আংলং জিলাত ডিমাছা সাহিত্য সভাৰ উদ্যোগত আয়োজিত এই সভাত সভা অনুষ্ঠানত নিজৰ পৰম্পৰাগত সাজ পোছাক পৰিধান কৰাটো অনিবাৰ্য বুলি সংকল্প গ্ৰহণ কৰা হয়। ডিফু ক্লাবত আয়োজিত এই সভাত কাৰ্বি আংলঙৰ উপৰি ডিমা হাছাও হোজাই চুবুৰীয়া নাগালেণ্ডৰ পৰা অহা প্ৰতিনিধিসকলে অংশগ্ৰহণ কৰে। মই নিজৰ চিনাকি দিব বিচাৰিছোঁ। মোৰ নাম সত্যব্ৰত কেম্প্ৰাই, বৰ্তমান ডিমাছা কাৰ্বি আংলং ডিষ্ট্ৰিক্টৰ সাহিত্য সভাৰ ছেক্ৰেটেৰী। আজি আমাৰ যোনটো আমাৰ আজি সভাখন আয়োজন হৈছে তাৰ আমাৰ কি হয়, আমাৰ পৰম্পৰা যিটো সাজ পোছাক আছে তাৰ ওপৰত প্ৰাধান্য দি কিনি আমি আমাৰ উঠি অহা প্ৰজন্মৰ আমি আগত আজো ককাদেউতা দিনৰ পৰা যেনেধৰণৰ আমাৰ পূজা পাতল হওক আমাৰ জন্মৰ পৰা মৃত্যুৰ কিছুমান নিৰ্দিষ্ট এটা পোছাক পৰিধান কৰাৰ এটা নিয়ম আছে। সেই নিয়মবোৰ কি হয় আমাৰ দিনে দিনে মানে কিছুমান কম যেন দেখা পোৱাৰ কাৰণে এটা সজাগতা আৰু প্লাছ এইখন আমি ভৱিষ্যতলৈ এটা নিজৰ জাতিটোৰ চিনাকি হিচাপত আলোচনা এটা আলোচনা চক্ৰ হিচাপে সভাখন আয়োজন কৰা হৈছে। এই সভাত আমাৰ আমাৰ জুৱা ডেমৰা হাৱাৰ হাছাও আমাৰ ডিমাছাৰ জেনেৰেলি কিছুমান বিভক্ত এৰিয়াবিলাক আছে আৰু নাগালেণ্ড ইণ্টেলেকচুৱেল ডেলিগেটছবিলাকক মতা হৈছে, ৱেল ৰিচাৰ্চবিলাকক মতা হৈছে, সিহঁতৰ দিহা পৰামৰ্শ, সিহঁতৰ চিন্তা ভাৱনা আৰু বহুতো চিনিয়ৰ আমাৰ যিসকল পূজা পাতলৰ লগত জড়িত আছে সেই মানুহবিলাকৰ মানে আজি আদা হৈছে। আৰু প্লাছ কালচাৰৰ লগত জড়িত, কালচাৰৰ লগত জড়িত ক'লে আমাৰ ডিমাছা সিহঁতৰ প্ৰধান উদ্দেশ্য হ'ল আমাৰ যোনটো আমাৰ ভাষা, ভাষাৰ ওপৰত ভাষাৰ লগতে সংগতি ৰাখিও আমাৰ কিছুমান নিৰ্দিষ্ট পৰম্পৰাৰ কিছুমান সংস্কৃতিবিলাক আছে সেইসকলো আমাৰ ডিমাছা সাহিত্য সভাত সেইবিলাকৰ ওপৰত প্ৰাধান্য দিয়াৰ কাৰণে আজি এই সভাখন আয়োজন কৰা হৈছে। এদিনীয়া কাৰ্যসূচীৰে সভাখন আয়োজন কৰা হৈছে। ইয়াত মানে আমাৰ ডিমাছা আগৰ অতীতৰ পৰা যিসকল এতিয়া এই পৃথিৱীত নাই সিহঁতে বৰ্তমান নাইও সেইসকল মানে গায়ক গায়িকা আৰু যিসকল আমাৰ বিশেষকৈ আমাৰ ডিমাছা বাদ্যযন্ত্ৰবিলাক যোনটো বজায় খ্ৰামীয়া দবং খ্ৰাম দবং বজায় বুলি কয়, তাৰপিছত মৰিয়া হয় সেইবিলাকক বৃদ্ধ মানুহ যিবিলাক আমাৰ কালচাৰৰ লগত মানে গ্ৰাছ ৰুটৰ লগত জড়িত হৈ আছে সেইবিলাক মানুহকে মানে আমি সিহঁতক এটা স্বীকৃতি হিচাপত আমাৰ ডিমাছা সাহিত্য সভাৰ ফালৰ পৰা এটা এটা সন্মান দিবৰ কাৰণে এটা নৱমেমান্ত হিচাপত আমি সিহঁতক বিয়াৰ আয়োজন কৰা হৈছে। এইখন কি হ'ব কি হয় আমাৰ যিহেতু আমাৰ দিনে দিনে আধুনিকতাৰ দিন আহি হৈছে, ল'ৰা ছোৱালী পূজা পাতলৰ প্ৰতি যি আমাৰ আগত শ্ৰদ্ধা আছিলে সেই শ্ৰদ্ধাবোৰ কম হৈ গৈছে, কিয়নো আধুনিক যুগত মানুহে মানে মা দেউতাকক যেনেকুৱা ধৰণে আদৰ সন্মান কৰিব লাগে সেইবিলাক পাহৰি যোৱা হৈছে। সেইকাৰণে আমি যিহেতু ডিমাছাৰ আপোনালোকে জানে আমাৰ ডিমাছাৰ দাক্ষ 12টা দাক্ষ পূজাস্থল 12টা আছে, এই হিচাপত আমাৰ ডিজুৱা অঞ্চলত কি হয় ডিজুৱা ডামাটি দাক্ষ বুলি এখন পূজাস্থল আছে, তাত ডিজুৱা অঞ্চল বুলি ক'লে আমাৰ ডিমাপুৰ এইফালে হজাইপুৰ ডিপু ধনশ্ৰী গোটেইটো এই সামৰি কিনে এটা ডিজুৱা দাক্ষ বুলি তাত। ডিফুৰ পৰা অজিত ঋষি ৰিপৰ্ট, নিউজ নেক্সট। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ এম এছ চুলেমান মেডিশ্বপত আহি আছে ডাক্টৰ মায়ংক আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এম এছ চুলেমান মেডিশ্ব, বি কে ৰোড, মুছলিমপট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।